বিদ্যালয়ৰ কাৰ্যক্ৰমণিকাৰ এক উল্লেখযোগ্য দিশ হৈছে মৰ্ণিং এছেম্বলি অৰ্থাৎ প্ৰাতঃসভা আৰু গুণোৎসৱত এই প্ৰাতঃসভাই এক গুৰুত্বপূৰ্ণ ভূমিকা গ্ৰহণ কৰে। সেয়ে প্ৰাতঃসভাত এই গুণোৎসৱত প্ৰাতঃসভা কেনেকৈ কৰিব দিয়া হৈছে সেই সম্পৰ্কে আজিৰ ভিডিঅ'ত আলোচনা কৰিবলৈ লোৱা হৈছে। গুণোৎসৱৰ যি গাইডলাইন তাতে 7টা পইণ্ট কোৱা হৈছে। এই 7টা পইণ্টত গুৰুত্ব দিব লাগিব। 7টা পইণ্ট কিদৰে কাৰ্যকৰী কৰা হৈছে তাৰ ওপৰত ভিত্তি কৰিহে মৰ্ণিং এছেম্বলিৰ নম্বৰ দিয়া হ'ব। তো 1 নম্বৰ পইণ্ট আছিলে এ conducted in disciplined and systematic way and following COVID protocols অৰ্থাৎ ৰাতিপুৱা যি মৰ্ণিং এছেম্বলি হ'ব বিদ্যালয়ত তাত যে সিস্টেমেটিক হৈছে না নাই, ডিসিপ্লিন হৈছে না নাই, হাৰি পাতি ছাত্ৰ ছাত্ৰীসকল থিয় হৈছে নে নাই আৰু তাত কোভিড প্ৰটোকল মেইনটেইন কৰা হৈছে নে নাই। তো এই দিশসমূহ তাতে চোৱা হ'ব। নেক্সট আহিল পইণ্ট বি অল ষ্টুডেণ্টছ এণ্ড টিচাৰ্ছ পাৰ্টিচিপেটেড। হয়, এইটো খুবেই গুৰুত্বপূৰ্ণ যে সকলো ছাত্ৰ ছাত্ৰী আৰু সকলো টিচাৰ্ছ ইয়াত এই মৰ্ণিং এছেম্বলিত অংশগ্ৰহণ কৰিছে নে নাই। যদি কৰিছে তেতিয়াহ'লে ভাল নম্বৰ পাব, অন্যথাই কম নম্বৰ পাব। নেক্সট আহিল পইণ্ট চি SMC or SMDC or MG অৰ্থাৎ মাদাৰ্ছ গ্ৰুপ মেম্বাৰ্ছ আৰ প্ৰেজেণ্ট অৰ্থাৎ বিদ্যালয় পৰিচালনা সমিতিৰ বিষয়ববীয়াসকল সদস্যসকল আৰু মাতৃগোটৰ সদস্যসকল যি মৰ্ণিং এছেম্বলিত উপস্থিত হৈছে নে নাই। যদিহে হৈছে তেতিয়াহ'লে নম্বৰ ভাল পাব, যদিহে হোৱা নাই তেতিয়াহ'লে নম্বৰ নিশ্চয় কম পাব। নেক্সট আহিল পইণ্ট ডি কণ্ডাক্টেড এক্টিভিটিজ লাইক প্ৰেয়াৰ, জাতীয় সংগীত, ৰাষ্ট্ৰীয় সংগীত, অথ টেকিং অৰ্থাৎ আপুনি যি মৰ্ণিং এছেম্বলি হ'ব প্ৰাতঃসভা তাত প্ৰেয়াৰ হ'ব। ধৰক যি প্ৰেয়াৰ ভক্তিমূলক গীত পৰিৱেশন কৰা হয় বা ৰাষ্ট্ৰীয় সংগীত, জাতীয় সংগীত এইবিলাক যি পৰিৱেশন কৰা হয়। সাধাৰণতে কি হয় ৰাতিপুৱা ৰাষ্ট্ৰীয় সংগীত পৰিৱেশন কৰা হয় অধিকাংশ বিদ্যালয়ত, আৰু কাৰণ বিদ্যালয় ছুটিৰ সময়ত যিহেতু শাৰী পাতি আকৌ থিয় হৈ জাতীয় সংগীত অসমৰ জাতীয় সংগীত পৰিৱেশন কৰা হয়। তাৰোপৰি অথ টেকিং অৰ্থাৎ শপত গ্ৰহণ কৰা হয়। ছাত্ৰ ছাত্ৰীসকলে শপত গ্ৰহণ কৰিব মৰ্ণিং এছেম্বলিত। এই কামসমূহ যদি ঠিকে ঠাকে কৰা হৈছে তেতিয়াহ'লে নম্বৰ ভাল পাব, অন্যথাই কম নম্বৰ পাব। নেক্সট আহিল পইণ্ট ই ইনস্পেকশ্যন অফ পাৰ্চনেল ক্লিনলিনেছ অৰ্থাৎ ছাত্ৰ ছাত্ৰীসকলে ক্লিন হৈ আহিছে নে নাই, চাফ চিকুণতা বজাই ৰাখিছে নে নাই, ব্যক্তিগত চাফ চিকুণতা অৰ্থাৎ নখ চুটিকৈ কাটিছে নে নাই, চুলিবিলাক ঠিকে ঠাকে আছে নে নাই, চাফ চিকুণতা মেইনটেইন কৰিছে নে নাই, এই বিভিন্ন দিশসমূহ কাপোৰ চাফা আছে নে নাই, ড্ৰেছ পাতি ঠিক ঠাক পিন্ধিছে নে নাই, এই যাৱতীয় দিশসমূহ চোৱা চিতা কৰিব লাগিব। সাধাৰণতে এইখিনি চোৱা চিতা কৰা হয় যি ছাত্ৰ সংসদ থাকে বিদ্যালয়ত, ছাত্ৰ সংসদৰ যিসকল বিষয়ববীয়া থাকে ছাত্ৰসকলৰ পৰা তেওঁলোকে সাধাৰণতে শাৰীয়ে শাৰীয়ে গৈ এইবিলাক চাফ চিকুণতা পৰ্যবেক্ষণ কৰিব। নেক্সট আহিল পইণ্ট এফ ৰিডিং অফ নাম্বাৰ টেবল অৰ কুইজ অৰ স্পীচ অন চিলেক্টেড টপিক অৰ নিউজ পেপাৰ ৰিডিং। সাধাৰণতে এই কামসমূহ বিভিন্ন বিদ্যালয়ত কৰা হৈয়ে থাকে যে নাম্বাৰ টেবল অৰ্থাৎ নেওতা মাতিব দিয়া হয় আৰু কুইজৰ প্ৰশ্ন সোধা হয় এটা দুটা, বেছি সুধিব নালাগে, কমকৈ সোধাই ভাল কাৰণ সময় খুব কম থাকে মৰ্ণিং এছেম্বলিত। নেক্সট আহিল স্পীচ অন চিলেক্টেড টপিক কোনোবা এটা নিৰ্দিষ্ট বিষয়ৰ ওপৰত বক্তৃতা, কোনোবা নিৰ্দিষ্ট ছাত্ৰই সেই বক্তৃতা ৰাখিব। সাধাৰণতে কি হয় বক্তৃতা আগতীয়াকৈ বাছনি কৰি দিয়া হয় কাৰণ হঠাৎ কোনোবা ছাত্ৰ ছাত্ৰীক দিলে অসুবিধা হয়। সাধাৰণতে আগতীয়াকৈ বাছনি কৰি দিয়া হয় যে অহাকালি তোমালোকে এই বিষয়ত বক্তব্য ৰাখিবা। নেক্সট আহিল নিউজ পেপাৰ ৰিডিং প্ৰত্যেক দিনৰ যি দৈনিক বাতৰি কাকত সেই বাতৰি কাকতৰ শিৰোনামসমূহ পাঠ কৰা হয়, বিভিন্ন বিদ্যালয়ত কৰা হয়, এইটো কৰিব লাগিব গুণোৎসৱত। নেক্সট আহিল পইণ্ট জি ডিছকাশ্যন অন ছিগনিফিকেঞ্চ অফ দ্য ডে অব্লিক মেছেজেছ অফ গ্ৰেট পাৰ্চনেলিটি এটচেট্ৰা অৰ্থাৎ সেই নিৰ্দিষ্ট দিনটো যিদিনাখন মৰ্ণিং এছেম্বলি হৈ আছে সেই নিৰ্দিষ্ট দিনটো যদি বিশেষ তাৎপৰ্য থাকে, নিৰ্দিষ্ট বিশেষ দিন থাকে, পালন কৰিবলগীয়া দিন থাকে, যাতে সেই দিন সম্পৰ্কে ছিগনিফিকেঞ্চ তাৎপৰ্য সম্পৰ্কে ব্যাখ্যা কৰিব ছাত্ৰ ছাত্ৰীয়ে কৰিব। তাৰপিছত আহিল মেছেজেছ অফ গ্ৰেট পাৰ্চনেলিটি অৰ্থাৎ মহৎ লোকৰ বাণী ছাত্ৰ ছাত্ৰীয়ে ক'ব। বহুত বাণী ক'ব নালাগে, বহুত যেতিয়া বাণী কোৱা হ'ব মহৎ লোকৰ বাণী বহুতকেইটা হ'ব, 8-10টা হ'ব, তেতিয়াহ'লে সময়ো নষ্ট হ'ব আৰু ছাত্ৰ ছাত্ৰীসকলৰো মনোযোগ নাথাকিব। আশা কৰিছোঁ গুণোৎসৱৰ গাইডলাইনত যি এই 7টা পইণ্ট দিয়া হৈছে এই 7টা পইণ্ট যথাৰীতি সকলো বিদ্যালয়ে
ফ'ল' কৰিব আৰু মৰ্ণিং এছেম্বলিৰ বাবে ধাৰ্য যি নম্বৰ সেই নম্বৰ সকলো বিদ্যালয়ে পাবলৈ সক্ষম হ'ব। ভিডিঅ' চাই থকাৰ বাবে ধন্যবাদ আৰু গুণোৎসৱ সম্পৰ্কীয় অন্যান্য ভিডিঅ'ৰ বাবে মোৰ চেনেলটো ছাবস্ক্ৰাইব কৰিব আৰু ভিডিঅ'সমূহ চাই ভাল লাগিলে নিশ্চয় লাইক কৰিব। ধন্যবাদ।